Hey guys, welcome to my channel. মই BEAUZ আৰু আপোনালোকে চাই আছে আজি চিনেমেটিক ব্লগছ। বলক দেৰি নকৰি আৰম্ভ কৰোঁ। নমস্কাৰ সকলোকে, মই BEAUZ আৰু আজি আমি গৈ আছোঁ আপোনাৰ দিহিং পাটকাই নেশ্যনেল পাৰ্কৰ ফালে। আৰু ৰাইট নাও আমি এতিয়া পাইছোঁ ফাকিয়াল মন্দিৰৰ ওচৰত, যোনটো আপোনাৰ নেপকো ব্ৰিজৰ ওচৰত আছে। ধুনীয়া এটা ৱেডাৰ আৰু গৰমটো বহুত বেছি আজি, আৰু নীলা আকাশ আৰু সেউজীয়া প্ৰকৃতিৰ মাজত আমি গৈ আছোঁ জয়পুৰ ফালে। আপোনালোকে দেখা পাইছেহি আমি এতিয়া নেপকো ব্ৰিজৰ ওপৰত আহি পালোহি। আৰু বহুত বেছি ধন্যবাদ আপোনালোকক মোৰ প্ৰথম ভিডিঅ'টো ইমান বেছিকৈ মৰম দিয়াৰ বাবে। আৰু সঁচাকৈ বহুত ভাল লাগে যেতিয়া আপুনি মোৰ ভিডিঅ'টো চাই পিনে ভাল কমেণ্ট কৰে। আৰু আপোনালোকৰ এই ছাপোৰ্টটো মোৰ কাৰণে বহুত বেছি মেটাৰ কৰে, আৰু আশা কৰিছোঁ আগলৈ যাতে আপোনালোকে মোৰ ভিডিঅ'টো চাই আৰু এনেদৰে ছাপোৰ্ট কৰে। আৰু এটা নিবেদন, যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। ফাইনেলি আমি পাই গ'লোঁ এতিয়া দিহিং পাটকাই নেশ্যনেল পাৰ্কত। আৰু ভিতৰলৈ যোৱাৰ আগত আপোনালোকে চাই লওক ধুনীয়াকৈ বঢ়িয়াকৈ চিনেমেটিক এটা, আৰু চাই কেনেকুৱা লাগিছে আপোনালোকক কমেণ্ট ছেকশ্যনত জনাব। একো নহয়, দিহিং পাটকাই বহুত ডাঙৰ ৰিজাৰ্ভ হয়। ইয়াত সিংহ নাই, বাঘ আছে। হাতী ওলাই নাই ইয়াত? হাতী মেৰা ষাঠি। আৰু এইবোৰ হুল বান্ধো বান্দৰ ওলাই ন ইয়াত? মংকি নাহৰ পুতিকা ওলাই এইবোৰ গধূলি হাঁহ কুকুৰা ধৰি ময়ো বুঢ়া হৈ গৈছোঁ। হলেবি থেংক ইউ ভেৰি মাছ। অ'কে, ঠিক আছে বাৰু, আহিছোঁ, গৈ থাকোঁ দিয়ক। ভাল লাগিলে বহুত ধুনীয়া। মোৰ নামটো লিখি লওক। আপোনাৰ নামটো কৈ দিয়ক। মোৰ নাম শ্ৰী ৰাজেন দাস। অঁ দিয়ক, ঠিক আছে বাৰু। গধূলি হ'লে ভিতৰত নোসোমাবা, জীৱ জন্তু আছে তো। ঠিক আছে বাৰু বৰ্তা, আহিছোঁ। গৈ থাকোঁ দিয়ক। অ'কে বাই। থেংক ইউ ভেৰি মাছ। অ'কে, গৈ আছোঁ আমি এতিয়া ভিতৰলৈ জংঘলৰ মাজে মাজে। আৰু ককাক লগ পাই কেনেকুৱা লাগিলে আপোনালোকক কমেণ্ট ছেকশ্যনত জনাব। আৰু ৰাস্তাৰ অৱস্থাটো দেখিছে আপোনালোকে, আৰু ভাল লাগে এনেকুৱা ৰাস্তাত ট্ৰেভেল কৰিবলৈ। বহুত দিনৰ পাছত এনেকুৱা ৰাস্তা ট্ৰেভেল কৰিছোঁ আজি। আৰু চাই যাওক, আগলৈকে চাব লগা বস্তু বহুত আছে, ব'লক।
You said never let me go. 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 You said বলক অলপ ফুৰাই লৈ আনক আমাক বলন কেনেকুৱা লাগিছে বঢ়িয়া হে গুলি গৈ আছোঁ এতিয়া ঘাটৰ ইফালে আৰু এই ভাইটিজনে চলাই আছে নাওখন ধুনীয়াকৈ আৰু সীতাকুণ্ডা নদীটো আহি পাইছোঁহি এতিয়া ধুনীয়া এটা ভিউ জেগাডোখৰ কৈ দিয়ক দাদা অলপ আমাৰ জেগাডোখৰ টিপাম নেপালী গাঁও অঁ ইয়াত নেপালী গাঁৱত এটা চুকাফা থান আছে চুকাফা থান অ'কে দেৱী মন্দিৰ এটা আছে দুৰ্গামাৰ বন দেৱী মন্দিৰ বুলি কয় হা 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 আৰু আগলৈ দুই দিন উজাই গ'লে মানে সীতাকুণ্ড মন্দিৰ পায় সীতাকুণ্ডা মন্দিৰ ন মন্দিৰ পায় হুম চাহ বাগিচাও আছে তাকে শুকানকালি ভাল ভাল মাছ চাছো পায় মাছ চাছো এইটো এতিয়া বাৰিষাৰ কাৰণে পানীবিলাক অলপ লেতেৰা হৈ আছে ন ঠাণ্ডা দিনত বহুত চফা হৈ যায় পানীটো একদম ধুনীয়া হৈ যায় পূৰা একদম নীলা ন অঁ দিয়ক ঠিক আছে ধুনীয়া জেগা আপোনালোকে আহিব পাৰে ইয়াত আৰু এই নাৱৰ ভিউটো আপোনালোকে ল'ব পাৰে ধুনীয়া চাওঁ তই এইফালে যা অলপ ঐ ৰ বেছি বেকাৰ হৈ যাবি ৰ একদম নদীৰ মাজত আছোঁ আৰু বহুত ধুনীয়া লাগিছে জেগাকেইটা বহুত ধুনীয়া আৰু ভাইটিটোৱে নাও চলাই আছে ইমান সৰু ল'ৰা নাও চলাই আছে আৰু কষ্ট কৰে বহুত ইয়াত মানুহবিলাকে আপুনি চাবলগীয়া হয় পাহাৰৰ মাজত আছোঁ আমি পূৰা বেলেগ এটা ভিউ ভাল লাগিছে কিন্তু এইফালে নাও এটা আহি আছে ধুনীয়াকৈ চলাই গৈ আছে
আহি পালোঁ সেই লোকেশ্যনটো আৰু গৈ আছোঁ এতিয়া থানলৈ। ঠিক আছে দাদা, ভাল লাগিলে দিয়ক। ভাইটি থাকিবা ন এতিয়া? আকৌ শুই যাম আমি। অঁ বৈ কৰিব লাগে দেই। ধুনীয়া লাগিলে আজি। নাও বস্তুটো ভাল লাগিছে। নাও ৰখা ভাই পাৰ্ট মানে যোনটো ভিউ আহি আছিল ন গুলি মজা। পালোহি গেট। মানে অকণমান হেৰিহে যাব পাৰে মানে কি যাব পাৰে মানে ভিউ চক বহুত ধুনীয়া লাগিছে, ধুনীয়া ভিউ। আমি আহি পালোহি এতিয়া আপোনাৰ টিপামত, আৰু বহুত ধুনীয়া এটা জেগা হয়, ধুনীয়া এটা এনভাইৰনমেণ্ট থকা, আপোনালোকে আহিব পাৰে। আৰু এইফালে পথাৰ, ইফালে অম্লান আছে, ধুনীয়া ভিউ। Hey guys, বহুত ভাগৰ লাগিছে আজি, ফাটি গৈছে মোৰ অৱস্থা বেয়া। আৰু এতিয়াও আমি যাম টিপামলৈকে, যামেই, গৈ আছোঁ, বহুত ভাগৰ লাগিছে। কেনেকুৱা? হয় বহি যাবি, বহি ল, বহি ল। আৰু অলপ আছে বৈ। ফাইনেলি আহি পালোঁ আহি আৰু নাই নাই পানী পাই যাবি সেই মন্দিৰটো। নতুন নতুন নাও প্লেয়াৰ নি? বঢ়িয়া বঢ়িয়া, ইমান ডাঙৰ নাওখন চলাটো ডাঙৰ কথা নহয়, হয় নাই? দুজন কেইজন উঠাই পিনে বঢ়িয়া। কলা উঠিছে অলপ ৰ'দৰ কাৰণে। এইফালে বহা তুমি বগা উঠিলে।
নাই সেইটো জাল মাৰি আছে মাছ ধৰি আছে এতিয়া ষ্টাৰ্ট হৈ গ'ল আৰু এইজন আমাৰ আৰ্টিষ্টজন নাও চলোৱা আৰ্টিষ্টজনে নাওখন চলাই আছে ধুনীয়াকৈ একদম মজাকৈ চলাই আছে বাই বাই ধুনীয়াকৈ চলাই আছে বঢ়িয়া গৈ আছোঁ মজা ভিউ ৰ'দ পুৰা ৰ'দ দিছে কংগন চাই থাকা বঢ়িয়া চিন সেইফালেও নাও এটা আছে পাহাৰৰ মাজে মাজে গৈ আছোঁ আৰু ভিউ চাওক ভিউ ভিউ হে গাইজ কেনেকুৱা পালে মোৰ ভিডিঅ'টো চাই কমেণ্ট কৰি জনাব যিমানলৈকে পাৰিলোঁ আপোনালোকক দেখালোঁ আৰু ময়ো বহুত বেছি টায়াৰ্ড হৈ গ'লোঁ আজি মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত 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 বেছি ধন্যবাদ এনেদৰে আপোনালোকে মোক ছাপোৰ্ট কৰি থাকিব যিমানলৈকে পাৰে শ্বেয়াৰ কৰি দিব আৰু ৰাইট নাও মই এতিয়া গৈ আছোঁ ৰুমলৈ আকৌ আহি আছোঁ বহুত জল্দি নতুন ভিডিঅ' লৈ আজি ইমানতে সামৰিছোঁ বাই টেক কেয়াৰ জয় অসম